नमस्कार बंधु बान्धवी आपनालोक सकलोलैके मोर BHM स्टुडियोलै स्वागतम जनाइछो आरु पलम नकराकै आमी भिडियोटोलै आगबाहिछो। नतुनकै जि सकल छात्र छात्रीये हायर सेकेंडरी अथवा BA BSc BCom एडमिशन लबलै आगबाहिसे तेओलोके फ्री एडमिशन पाबलै हले এটা বিশেষ কাম কৰিব লাগিব। তেওঁলোকে হয়তো মহাবিদ্যালয় বিশ্ববিদ্যালয়ত তেওঁলোকে অনলাইন বা অফলাইন যোগে ফৰ্ম সাবমিট কৰিছে, কিন্তু তেওঁলোকে এটা বিশেষ কাম নকৰিলে তেওঁলোকে ফ্ৰী এডমিশ্যন পাবলৈ সক্ষম নহ'ব। মই আপোনালোকক দেখাবলৈ আগবাঢ়িছোঁ কেনেকৈ ফ্ৰী এডমিশ্যনটোৰ কাৰণে এপ্লাই কৰিব লাগিব। আপোনালোকে আপোনাৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ, ক্ৰম ব্ৰাউজাৰ অথবা UC ব্ৰাউজাৰত আপোনালোকে সোমাব আৰু গুগলত টাইপ কৰিব DHE ইউনিক ID। আপোনালোকে তাৰ পিছত সার্চ কৰিব আৰু প্ৰথমতে যিটো DHE অনলাইন ৰেজিষ্ট্ৰেচন ফৰ ইউনিক ID যিটো লিংক আহিব আপোনালোকে তাত ক্লিক কৰিব। তাৰপিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব DHE ৱেবছাইটত। তাৰপিছত আপোনালোকে গো ফৰ ৰেজিষ্ট্ৰেচনত ক্লিক কৰিব আৰু আপোনালোকে ইয়াতে আপোনালোকৰ মোবাইল নম্বৰ, নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম সকলোখিনি ইয়াতে এণ্ট্ৰি কৰিব লাগিব। তাৰপিছত আপোনাৰ এখন একনলেজমেণ্ট ৰিচিপ্ট ক্ৰিয়েট হ'ব। মই আপোনালোকে কেনেকৈ কৰিব লাগিব আপোনালোকক দেখুৱাবলৈ আগবাঢ়িছোঁ। ইয়াতে আপোনাৰ নামটো লিখিব, ইয়াতে আপোনালোকে ফাৰ্ষ্ট নেমত লিখিব আপোনাৰ নামটো, মিডিল নেম যদি কাৰোবাৰ থাকে মিডিল নেমটো লিখিব, তাৰপিছত লাষ্ট নেমত আপুনি টাইটেলটো দিব, তাৰপিছত ফাদাৰ্ছ নেমটো ইয়াতে লিখিব, তাৰপিছতে মাদাৰ্ছ নেমটো লিখিব, তাৰপিছত আপোনাৰ মোবাইল নাম্বাৰটো দিব ইয়াতে, ডেট অফ বাৰ্থটো দিব আপুনি, আপোনাৰ এই কেলেণ্ডাৰখনৰ পৰা আপুনি ছিলেক্ট কৰি দিলেও হ'ল অথবা আপুনি টাইপ কৰি দিলেও হ'ল। তাৰপিছত আপুনি জেণ্ডাৰটো দিব, মেল হ'লে মেল দিব, ফিমেল হ'লে ফিমেল দিব, ৰিলিজনটো দিব, আপুনি যদি হিন্দু হিন্দু দিব, ইছলাম হ'লে ইছলাম দিব, কাষ্টটো আপোনাৰ দিব, তাৰপিছতে আপুনি TGL যদি আপুনি হয় তেতিয়া দিব, যদি নহয় নো কৰি দিব, PWD যদি আপুনি হয় ফিজিকেলি হেণ্ডিকেপ তেতিয়াহ'লে ইয়েছ দিব আৰু যদি নহয় নো দিব, আপোনাৰ ষ্টেট ডমিচিয়েল এইটো আপোনাৰ আসাম হৈয়ে আহিছে এইটো কোনো চেঞ্জ কৰিব নালাগে, ডিষ্ট্ৰিক্টটো আপুনি খালি দি দিব, আপোনাৰ যি ডিষ্ট্ৰিক্ট হয় শোণিতপুৰ, শিৱসাগৰ, নলবাৰী যি হওক মই মোৰ মতে দিছোঁ। তাত আপুনি কিহত এডমিশ্যন ল'ব বিচাৰিছে, হায়াৰ ছেকেণ্ডাৰী অথবা UG অথবা PG যিকোনো এডমিশ্যন ল'বলৈ হ'লে আপুনি তাতে দিব। তাৰপিছত চেকিং এডমিশ্যন ছেমিষ্টাৰ, আপোনাৰ যদি আপুনি হাই ছেকেণ্ডাৰী লয় তেতিয়াহ'লে আপোনাৰ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ হ'ব, আৰু আপুনি BA BSc BCom ল'বলৈ হ'লে তেতিয়া আপোনাৰ আহিব ইয়াতে ফাৰ্ষ্ট ছেম, ছেকেণ্ড ছেম, ফাৰ্ষ্ট ছেম, থাৰ্ড ছেম, ফিফ্থ ছেম, আপুনি ইয়াতে যি হয় আপুনি যদি নতুনকৈ লৈছে ফাৰ্ষ্ট ছেম দি দিব, আৰু লাষ্ট এক্সামিনেশ্যন পাছ আপুনি যদি HS পাছ কৰিছে তেতিয়া HS দিব, আৰু যদি HSLC পাছ কৰিছে HSLC দিব। তাৰপিছতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব লাগিব, আপোনাৰ ইয়াতে ইনষ্ট্ৰাকশ্যনটো আছে আপুনি এইটো ক্লজ কৰি দিব, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিব, এনেধৰণে আপোনাৰ যিটো হয়। তাৰপিছতে আপোনাৰ বেংক একাউণ্টৰ ডিটেইলছটো দিব লাগিব, বেংক কাৰ নামত, যদি আচলতে নিজৰ নামতে থাকিলে ভাল, যদি নিজৰ নামত একাউণ্ট এতিয়ালৈকে ক্ৰিয়েট হোৱা নাই তেতিয়া আপুনি মা বা দেউতাৰ একাউণ্ট নাম্বাৰো দিব পাৰিব, কিন্তু ইয়াতে বেংক একাউণ্ট হোল্ডাৰ নেম আছে, আপোনাৰ যদি নিজৰ আছে নিজৰটো দিব, আৰু যদি দেউতা বা মাৰ আছে তেতিয়াহ'লে সেইটো নাম লিখিব।
मैं अपना देखा गई ब्रांच नेम तो अपना बैंक जी बैंक नेम आपुनि जदि एस बी आई अपना एकाउंट आस एस बी आई यूको थे यूको दी यू बी आई थे यू बी आई दी बैंक एकाउंट नम्बर दी लगे तब से आपने आई एफ एस सी कोड तो दी लगे बैंक एकाउंट नम्बर तो आपको कन्फार्म कर आई एफ एस सी तो आपको एबार कन्फार्म कर सबमिट बटन तो दबाई आई सर्टिफाइड डेट द एबव इनफर्मेशन आई हेव प्रोवाइडेड इज ट्रु एंड कम्प्लीट टू द बेस्ट अफ माइ नलेज आई एम एवार्डेड इनफर्मेशन प्रोवाइडेड बै मी इज सबजेक्ट टू रिव्यू एंड वेरिफिकेशन आपुनि एतो टिक करि दिब आरो आपुनि लगते सबमिट बटन तो दबाई दिब आपुनि दिते एनेके आकु आपुना खुदिब जे आपुनि आर यू श्योर टू सबमिट द फॉर्म प्लीज नोट डाउन योर यूनिक आईडी व्हिच विल बी शोन इन द स्क्रीन आपुनि इयाते यस करि दिब तेते आपुनि एनेके अपना यूनिक आईडी टू क्रिएट हो जाते आज रेजिस्ट्रेशन सक्सेसफुल कंग्रेचुलेशन यू हैव रेजिस्टर्ड सक्सेसफुली प्लीज फाइंड बिलो द यूनिक आईडी अपना इतने यूनिक आईडी हो गल अपना नाम ये और आपुनि जदि इयापा डाउनलोड एक्नॉलेजमेंट करिबो बिचारे ते डाउनलोड एक्नॉलेजमेंटत गई आपुनि खाली ए यूनिक आईडी तो आपुनि कॉपी करि लबो आपुनि एक्नॉलेजमेंट एटा डाउनलोड करिबो पारिबो